গুড মৰ্ণিং গাইজ, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। মই এইকেইদিন ভিডিঅ' আপলোড কৰিব পৰা নাই কাৰণ মই যোনকেইটা আৰ্ট কৰি আছোঁ সেইকেইটা কমিশ্যন ৱৰ্ক হয়, সেইকেইটা আৰ্টৰ মানে ভিডিঅ' বনোৱাৰ পাৰ্মিশ্যন নাছিলে। এতিয়া মই যোনখন আৰ্ট কৰিব গৈ আছোঁ মোৰ অতিকৈ মৰমৰ শ্ৰদ্ধাৰ লোকেন্দ্ৰ হাজৰিকা ছাৰে আঁকিব দিছে, তেখেতৰ দেউতাকৰ ছবি হয়। ফটোখন ইমান ক্লিন নহয়, আপোনালোকে চাওক, ফটোখন ইমান ক্লিন নহয় বাৰু, তথাপিও চেষ্টা কৰি চাওঁ কিমানখিনি কৰিব পাৰোঁ। আপোনালোকৰ এটা কথা ক'ব ৰখি গৈছে যে এই ড্ৰয়িংখন মায়েঙৰ পবিত্ৰ মিউজিয়ামত ৰখোৱা হ'ব, গতিকে আপোনালোকে যদি মিউজিয়ামলৈ যায় এই ছবিখন চাব নাপাহৰিব। ফটোখন কমপ্লিট হ'ল, বহুত দিন লাগিল ফটোখন আঁকোতে। মই আগতে কৈছিলোঁ যে ফটোখন ইমান ক্লিন নহয়, সেইটো কাৰণে অলপ দিন লাগিব পাৰে, আৰু চেষ্টা কৰি চালোঁ কিমানখিনি আৰু বজাৰৰ পৰা মই দুকপি প্ৰিণ্ট কৰি ওলাই লৈছোঁ আৰু একপি মোৰ তাত ৰখাম। যদি ফটোকপি ভাল লাগিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।